ওয়ান নেশন ওয়ান ইলেকশন যেটো দেশৰ প্ৰধানমন্ত্ৰীয়ে পোষকতা কৰি আছে এটো ইমান সহজ এটা প্ৰক্ৰিয়া বুলি মই অনুভৱ নকৰোঁ। ইতিমধ্যে আমাৰ অল ইণ্ডিয়া কংগ্ৰেছ কমিটিয়ে প্ৰতিক্ৰিয়া দিছে। মই এটা আপোনালোকক উদাহৰণ দিব বিচাৰোঁ। ধৰক 2029 চনত এটা ইলেকশ্যন একেলগে পাৰ্লিয়ামেণ্ট আৰু একেলগে এছেম্বলি ইলেকশ্যন হ'ব ধৰি লওক। এতিয়া অসমত বিধানসভাৰ নিৰ্বাচন আছে 26 চনত। যদি 29 চনত এটা ইলেকশ্যন হয় তেতিয়া অসমৰ ক্ষেত্ৰত মডেলিটিটো কি হ'ব? 26 চনত হোৱা চৰকাৰখন যি দলৰ নহওক 31 চনলৈকে আয়োগ থাকিব। গতিকে 29 চনত অসমৰ চৰকাৰখন ভাঙি দিব নেকি নে 26 চনত যিখন চৰকাৰৰ আয়োগ শেষ হ'ব সেই চৰকাৰখনক 3 বছৰ এক্সপাণ্ড কৰিব নেকি? আপুনিতো আমি আগতে বুজি পাব লাগিব যে বৰ্তমান হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰৰ বয়স হৈছে 26লৈকে আৰু মোদী ডাঙৰীয়া সূত্ৰমতে 29ত অসমত আকৌ বিধানসভা হ'ব লাগিব, আকৌ লোকসভা হ'ব লাগিব। লোকসভা বাৰু আমাৰ মিলি যাব, কাৰণ 29ত আমাৰ পাৰ্লিয়ামেণ্টৰ টাৰ্মটো শেষ হ'ব। কিন্তু বিধানসভাখন এতিয়া 3 বছৰ এক্সপাণ্ড কৰিব নে 26ত ইলেক্ট হোৱা এছেম্বলিখন 2 বছৰ আয়োগ থাকোঁতেই ভাঙি দিব? গতিকে এইটো অত্যন্ত এটা জটিল প্ৰক্ৰিয়া আৰু এই প্ৰক্ৰিয়াটোৰ ক্ষেত্ৰত মই এটা ৰাষ্ট্ৰীয় দলৰ ৰাজ্যিক সভাপতি হিচাপে চূড়ান্ত মতামত দিয়াত অসুবিধা আছে। কিন্তু মোৰ যিটো অনুমান কৰিছোঁ, ৰাষ্ট্ৰব্যাপী যিটো মুডটো মই দেখিছোঁ, এইটো কেবিনেট কমিটিয়ে এপ্ৰুভ কৰিব পাৰে, ৰিকমেণ্ড কৰিব পাৰে, কিন্তু পাৰ্লিয়ামেণ্ট ৰাজ্যসভাত আৰু লোকসভাত বা বিভিন্ন ৰাজ্যবিলাকৰ পৰা যিটো প্ৰস্তাৱ আহিব লাগিব সেই প্ৰস্তাৱবিলাক অহাৰ পাছতহে আচল বিতৰ্কটো আমি গম পাম। এতিয়া GDP এটা পৰিয়ালৰে বাঢ়ি আছে অসমত। আপুনি যদি অসমক ভাৰতবৰ্ষৰ লগত তুলনা কৰিব বিচাৰে তেতিয়া আপুনি অসমৰ এটা পৰিয়ালক আগুৱাই দিব লাগিব। হোৱাইট মনি বেছি থকা পৰিয়াল আছে। ৰাজ্যখনৰ GDP যিধৰণে ব্যাপক লুণ্ঠন আৰু দুৰ্নীতি হৈছে, লোন লৈ পেলাই এখন ধাৰুৱা চৰকাৰৰ দিনত ইয়াতকৈ বেছি কি আপুনি আশা কৰিব পাৰে? কৰক অৰুণোদয় কৰাৰ কাৰণে আমি বেয়া পোৱা নাই, কিন্তু অৰুণোদয় দি পেলাই আমাৰ ৰাজ্য নচলে। আমাৰ এতিয়া 12,600 চাকৰিৰ বিপৰীতে 32 লাখে এপ্লাই কৰিছে। সেই 32 লাখৰ 12,600 বাৰু চাকৰি পাব? বাকীখিনি কথা মুখ্যমন্ত্ৰীয়ে ভাবিছে নাই ভবা? আমি সেইখিনি কথা চিন্তা কৰি আছোঁ। আৰু আমাৰ চৰকাৰ যেতিয়া 2026 চনত আহিব, আমি অৰুণোদয় বন্ধ কৰি আমি নলক্ষ্মী আঁচনি প্ৰৱৰ্তন কৰিম। মুখ্যমন্ত্ৰীয়ে বাছি বাছি BJP মেম্বাৰশ্বিপ ল'লেহে অৰুণোদয় দি আছে। এতিয়া BJP মন্ত্ৰী MLAবিলাক মিটিঙলৈ গ'লে মানুহ নহয়, ফৰ্ম দি পেলাই ফৰ্ম দিম বুলি কৈ মিটিঙলৈ মানুহ গোটাবলগীয়া হৈছে। কিন্তু আমাৰ কংগ্ৰেছৰ নেতৃত্বত যেতিয়া বিৰোধী চৰকাৰ আহিব, আমাৰ যেতিয়া চৰকাৰ হ'ব, তেতিয়া আমি নলক্ষ্মী প্ৰতিটো পৰিয়ালক জাত পাত ধৰ্ম ভাষা বিশ্লেষণ নকৰাকৈ প্ৰত্যেকগৰাকী পাবলগীয়া মহিলাক আমি 3,000 টকাকৈ প্ৰতিমাহৰ 9 তাৰিখে নলক্ষ্মী দিম। যিখন ৰাজ্যত মুখ্যমন্ত্ৰীয়ে কাজিৰঙাৰ জীৱ জন্তুক আদবাণীৰ ঘৰ শুৱনি কৰিবৰ কাৰণে পঠাই দিয়ে, এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ যেতিয়ালৈকে মুখ্যমন্ত্ৰী থাকিব কাজিৰঙাৰ দুষ্প্ৰাপ্য বন্যপ্ৰাণীক যেতিয়া তেওঁ আম্বানী ঘৰলৈ পঠিয়াব পাৰে, গতিকে তেওঁৰ নেতৃত্বত এনেকুৱা ধৰণৰ ঘটনা ঘটিব পাৰে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।